আফতাবুদ্দিন সংবাদ মাধ্যমত আফতাবুদ্দিন লস্কর নামৰ আমাৰ অসম গণ পৰিষদৰ প্ৰাক্তন বিষয় এজনে মোৰ বিৰুদ্ধে তথা দলৰ বিৰুদ্ধে কিছুমান মনে সজাৰ ভিত্তিহীন বক্তব্য ৰাখিছে, যিটো সম্পূৰ্ণভাৱে ভিত্তিহীন আৰু মিথ্যাচাৰৰ আশ্ৰয় লৈছে, অসত্যৰ ওপৰত প্ৰতিষ্ঠিত অলপো নহয়। কথা হ'ল যে বিগত লোকসভাৰ নিৰ্বাচনত মিত্ৰজোঁটৰ প্ৰাৰ্থী কৃপানাথ মাল্লাৰ ডাঙৰীয়াৰ হৈ আমি অসম গণ পৰিষদৰ নিৰ্বাচনী প্ৰচাৰৰ সময়ত মই তাত প্ৰায় এমাহ জুৰি এই বৰাকত আছিলোঁ আৰু অসম গণ পৰিষদৰ প্ৰতিজন কৰ্মীক মই আহ্বান জনাইছিলোঁ যে মিত্ৰজোঁটৰ প্ৰাৰ্থীক জয়ী কৰাব লাগে। কিন্তু মই পিছত লক্ষ্য কৰিছিলোঁ যে বিজেপিৰ বিধায়ক কৌশিক ৰায় ডাঙৰীয়া এদিন মোক কৈছিল যে আফতাবুদ্দিন লস্কৰে মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ হৈ কাম কৰা নাই, তেখেতে কংগ্ৰেছৰ প্ৰাৰ্থী হাফিজ ৰছিদ আহমেদ চৌধুৰীৰ হৈ কাম কৰিছে। আৰু এই বিষয়ে তেখেতক মই ফোন কৰোঁতে তেখেতক যথেষ্ট আমি মই কৈছিলোঁ বা তেখেতক অলপ টান সুৰটো কথাখিনি কৈছিলোঁ। তাৰপিছত মই বিষয়টো তদন্ত কৰিছিলোঁ, আমাৰ দলে তদন্ত কৰি তেখেতক দোষী পাইছিলে আৰু ইতিমধ্যে সেই হাফিজ ৰছিদ আহমেদ চৌধুৰীৰ লগত তেখেতে লগ কৰি পেলাই তেখেতৰ লগত যে নিৰ্বাচনী প্ৰচাৰ কৰিছে সেই গোটেই কথাটো প্ৰমাণ হোৱাত, তদন্ত কৰি প্ৰমাণ হোৱাত আমি দলৰ সভাপতিক তেখেতৰ বিৰুদ্ধে গোটেই তদন্তৰ প্ৰতিবেদন আমি দাখিল কৰিছিলোঁ আৰু তেখেতৰ বিৰুদ্ধে অনুশাসনমূলক ব্যৱস্থা লোৱাৰ ইতিমধ্যে সিদ্ধান্ত হৈছিল। সেই কথাটো জানি হয়তো তেখেতে দলৰ পৰা পদত্যাগ কৰিছে আৰু মোৰ বিৰুদ্ধে আৰু দলৰ বিৰুদ্ধে এনেধৰণৰ মনে সজা ভিত্তিহীন কথাবোৰ তেখেতে যোৱা দুদিন ধৰি কৈ আছে। গতিকে মই আফতাবুদ্দিন লস্কৰ ডাঙৰীয়াক সকীয়াই দি কওঁ যে আপুনি এনেধৰণে মনে সজা আৰু ভিত্তিহীন কথা নক'ব। তেখেতে কৈছে যে তেখেতক মই ফোন কৰি কৈছোঁ লোকসভা নিৰ্বাচনৰ সময়ত যে কংগ্ৰেছ দল লোক সমৰ্থন কৰিব লাগে অসম গণ পৰিষদ দলে আৰু তেতিয়াহ'লে মানে কংগ্ৰেছ অগপ দলৰ কাৰণে ভাল হ'ব। কিন্তু মই তেখেতক প্ৰত্যাহ্বান জনাই কৈছোঁ যে তেখেতে এনেধৰণৰ কথা কৈ আমাৰ দলটোৰ কৰ্মীসকলক বিভ্ৰান্ত কৰিছে। কাৰণ মই দলৰ প্ৰতিজন কৰ্মীক কৈছিলোঁ যে বৰাক উপত্যকাৰ দুয়োটা সমষ্টি যদি আমাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী জয়ী হয় তেতিয়াহ'লে বৰাক উপত্যকাত অসম গণ পৰিষদৰ সংগঠন কৰাটো আৰু অধিক সহজ হ'ব। এইকাৰণে নিৰ্বাচনৰ আগৰ পৰাই মই লক্ষ্য কৰিছোঁ যে বহুত AUDF নেতা প্লাছ কংগ্ৰেছ নেতাই আমাৰ দলত যোগদান কৰাৰ কাৰণে হেতা ওপৰা লগাইছিল। এতিয়া নিৰ্বাচনত যেতিয়া দুয়োটা সমষ্টিতে কংগ্ৰেছ দল পৰাজয় বৰণ কৰিলে, বহুত কংগ্ৰেছৰ নেতা আৰু অসম মানে AUDFৰ নেতাই অসম গণ পৰিষদত যোগদান কৰিবৰ কাৰণে তেওঁলোকে ইতিমধ্যে সিদ্ধান্ত লৈছে আৰু খুব কম দিনৰ ভিতৰতে তেখেতসকলে অসম গণ পৰিষদত যোগদান কৰিব। গতিকে যিহেতু আফতাবুদ্দিন লস্কৰে হিন্দমন্যতাত ভুগিছে, তেখেতৰ বিৰুদ্ধে দলীয় অনুশাসন ব্যৱস্থা লোৱা হ'ব বুলি গম পাইছে, সেইকাৰণে তেখেতে এনেধৰণৰ সিদ্ধান্ত লৈছিল। 2021 চনত আফতাবুদ্দিন লস্কৰ হাইলাকান্দি জিলাৰ সভাপতি আছিল অসম গণ পৰিষদ দলৰ আৰু তেখেতক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছিল। কিন্তু তেখেতে অভিযোগ কৰিছে যে ধনৰ বিনিময়ত তেখেতক আমি প্ৰাৰ্থিত্ব দিছোঁ। মই আজি স্পষ্ট কৰি দিব বিচাৰিছোঁ যে অসম গণ পৰিষদ দলে কোনো প্ৰাৰ্থীকে বৰ্তমান দলৰ সন্মানীয় সৈতে অতুল বৰাৰ নেতৃত্বত কোনো প্ৰাৰ্থীকে ধনৰ বিনিময়ত কেতিয়াও টিকেট দিয়া হোৱা নাই। এইটো কথা মই ন দি কৈছোঁ, মই দৃঢ়তাৰে ক'ব বিচাৰিছোঁ যে ধনৰ বিনিময়ত কাকো টিকেট দিয়া হোৱা নাই। আফতাবুদ্দিন লস্কৰে টিকেট পোৱাটো তেওঁ ছমাহ আগতে গম পাইছিল যে তেখেতক টিকেট দিয়া হ'ব। আমি বৰাক উপত্যকাত 2021 চনত আমি 3 প্ৰাৰ্থীক আমি প্ৰাৰ্থিত্ব আগবঢ়াইছিলোঁ অসম গণ পৰিষদত, দক্ষিণ কৰিমগঞ্জত, আলগাপুৰত আৰু আপোনাৰ পাথৰকান্দিত। এই 3 প্ৰাৰ্থীক, বাকী 2 প্ৰাৰ্থীকো আপোনালোকে সুধিলে গম পাব যে আমি ধনৰ বিনিময়ত তেখেতসকলক প্ৰাৰ্থিত্ব দিছোঁ নেকি। কাৰণ কিয়, যদি ধনৰ বিনিময়ত প্ৰাৰ্থিত্ব দিলোহেঁতেন বাকীকেইজন প্ৰাৰ্থীয়ে নিশ্চয় অভিযোগ কৰিলেহেঁতেন বা কৰিব যে মই ধনৰ বিনিময়ত কাৰোবাক প্ৰাৰ্থিত্ব দিছোঁ নেকি। আমি কেতিয়াও সেই সম্পূৰ্ণ মিথ্যাচাৰৰ আশ্ৰয় লৈছে, মই কেতিয়াও তেনেকুৱা ধৰণৰ আমি আগতেও কৰা নাই, ভৱিষ্যতেও নকৰোঁ। দলে কেতিয়াও ধনৰ বিনিময়ত কাকো প্ৰাৰ্থিত্ব প্ৰদান নকৰে। কিন্তু দুখৰ কথা এইটোৱেই যে 2021 চনৰ নিৰ্বাচনত তেখেতে AIDFৰ লগত হয়তো বুজাবুজি কৰিছিল মোৰ বাধেৰে আৰু যাৰ কাৰণে তাত AIDF দলটো জয়ী হৈছিল। আৰু নিৰ্বাচনৰ পিছতে তেখেত যিহেতু হাইলাকান্দি জিলা অসম গণ পৰিষদৰ সভাপতি আছিল, নিৰ্বাচনৰ পিছত তেখেতে বহুকেইটা অপৰাধমূলক গোচৰত, বিশেষকৈ চাউল চুৰিৰ গোচৰত তেখেতে বহুত দিনলৈ জেল হাজতত আছিল। জেল হাজতত থকাৰ, যেতিয়া জেল হাজতৰ পৰা ওলাই আহিছিল তেতিয়া আমি দলে এটা সিদ্ধান্ত লৈছিলোঁ যে তেখেতক জিলা সভাপতিয়ে নহয় দলৰ সকলো বিষয়ৰ পৰা তেখেতক আঁতৰাই ৰাখিছিলোঁ। আৰু সেইখিনি সময়ত আমি জিলা সভাপতি এজন চাহ জনজাতি নেতা হৰিমন ৰাজভৰক আমি দায়িত্ব প্ৰদান কৰিছিলোঁ। তেখেতে কৈছে
যে আমি কাৰোবাক জিলা সভাপতি বা কাৰোবাক দায়িত্ব দিলে আমি ধনৰ বিনিময় কৰোঁ মই তেখেতৰ জিলাৰে সভাপতিগৰাকীক সুধিব বিচাৰিছোঁ মানে তেখেতক সুধিব কৈছোঁ যে হৰিমোহন ৰাজবৰৰ পৰা আমি কিমান টকা লৈছোঁ আমি দলৰ সংগঠনৰ শক্তিশালী কৰাৰ কাৰণে চিন্তা চৰ্চা কৰি থাকোঁ দলটো কেনেকৈ শক্তিশালী হয় আফতাবুদ্দিন লস্কৰৰ দৰে এজন ৰাজনৈতিক ভণ্ড দালালে এনেধৰণৰ মন্তব্য কৰাটো অতি শোভা নাপায় মই ভাবোঁ